ছাত্ৰ ছাত্ৰীসকল আজিৰ এই ভিডিঅ'টোত আমি ক্লাছ 7ৰ ইংলিছ লেসন নম্বৰ 1 লাভ ফৰ এনিমেলছ চেপ্টাৰ 2ৰ প্ৰশ্নোত্তৰবিলাক চাম। গতিকে ভিডিঅ'টো তোমালোকে শেষলৈকে চাই থাকিবা। নম্বৰ এনসাৰ দ্য ফলোইং ইন কমপ্লিট সেন্টেন্সেস। তলত দিয়াবোৰৰ উত্তৰ দিয়া। হু ফৰ্মড এনিমেল লাভাৰ্ছ। এনিমেল লাভাৰ্ছ কোনে গঠন কৰিছে? আনসাৰ বৰুণ ফৰ্মড এনিমেল লাভাৰ্ছ। এনিমেল লাভাৰ্ছ বৰুণে গঠন কৰিছে। বি নম্বৰ হু আৰ দ্য মেম্বাৰ্ছ অফ এনিমেল লাভাৰ্ছ। এনিমেল লাভাৰ সংস্থাটোৰ সদস্য কোন আছিল? এনসাৰ বৰুণ এণ্ড হিজ ফ্ৰেণ্ডছ আৰ দ্য মেম্বাৰ অফ এনিমেল লাভাৰ্ছ। বৰুণ আৰু তাৰ বন্ধুসকল এনিমেল লাভাৰ্ছৰ সদস্য আছিল। চি নম্বৰ হুৱেন ইজ বৰুণ গ্ৰীভ ষ্ট্ৰিকেন। বৰুণ কেতিয়া দুখী হৈ যায়? Answer Borun is grief stricken when he hears the weeping of a lost puppy and when he see an animal hit by a car. বৰুণ দুখী হৈ যায় যেতিয়া তেওঁ হেৰাই যোৱা কুকুৰৰ পোৱালিৰ কান্দন শুনা পায় আৰু কোনো জন্তুৱে যেতিয়া গাড়ীৰ খুন্দা খাই দুখ পায়। How does every member of Borun's organization take care of street dogs? বৰুণৰ সংস্থাৰ সদস্যসকলে ৰাস্তাৰ কুকুৰৰ যত্ন কেনেকৈ লৈছিল? Every member of Borun's organization bring dogs from the street and take care of their food, medicine and vaccination. বৰুণৰ সংস্থাৰ সদস্যসকলে ৰাস্তাৰ কুকুৰবিলাক ধৰি আনিছিল আৰু সিহঁতৰ খাদ্য, ঔষধ আৰু টীকাকৰণৰ যত্ন লৈছিল। ই নম্বৰ হুইচ এনিমেলছ উইয়াৰ দ্য ছাফাৰ ডিউৰিং ডেট ফ্লাড। সেই বানপানীৰ সময়ত কি জন্তুৱে বহিছিল? এনসাৰ এ লাৰ্জ নাম্বাৰ অফ ৰাইনোছ, ডিৰ, এলিফেণ্ট এণ্ড হিউগ ডিৰ অলছো ছাফাৰ ডিউৰিং ডেট ফ্লাড। সেই বানপানীৰ সময়ত বহুকেইটা গড়, হৰিণ, হাতী আৰু গাহৰিৰ পোৱালি সেই বানপানীত ভুগি আছিল। হোৱাট এনিমেলছ হেভ দ্য মেম্বাৰ অফ এনিমেল লাভাৰ্ছ এডপ্টেড টিল নাও। এনিমেল লাভাৰ্ছ সংস্থাৰ সদস্যসকলে আজিলৈকে কি কি জন্তু পালন কৰি আছে? এনসাৰ বৰুণছ অৰ্গেনাইজেশ্যন এনিমেল লাভাৰ্ছ টিল নাও। বৰুণছ অৰ্গেনাইজেশ্যন এনিমেল লাভাৰ্ছ টিল নাও এডপ্টেড 45 wounded stray dogs, 15 rabbits, 20 kitten, 10 doves, 25 sparrows. বৰুণৰ সংস্থা এনিমেল লাভাৰ্ছে আজিলৈকে 45টা আঘাতপ্ৰাপ্ত কুকুৰ, 15টা শহাপহু, 20টা মেকুৰীৰ পোৱালি, 10টা পাৰ চৰাই, 25টা বাটৌ আজিলৈকে পোহপাল দি আছে। নেক্সট কুৱেশ্যন হাউ ডু দ্য ভলেণ্টিয়াৰ এণ্ড এনিমেল এক্টিভিটিজ টেক কেয়াৰ অফ দ্য এনিমেলছ ডেইলি। স্বেচ্ছাসেৱকসকলে জীৱ জন্তুবিলাকৰ কেনেকৈ যত্ন লৈছিল? দ্য ভলেণ্টিয়াৰ্ছ এণ্ড এনিমেলছ এক্টিভিটিজ টেক কেয়াৰ অফ এনিমেলছ ডেইলি। দে ক্লিন দ্য এনিমেলছ এণ্ড দেয়াৰ শেল্টাৰ্ছ। দে অফাৰ্ছ দেম ডিফাৰেণ্ট টাইপছ অফ গেইনছ ফৰ ডভছ এণ্ড স্পেৰ'ছ। প্ৰভাইড মিল্ক ফৰ কিটেন এণ্ড ফ্ৰেছ ফ্ৰুইট এণ্ড ভেজিটেবল ফৰ ৰাবিট। স্বেচ্ছাসেৱকসকলে প্ৰতিদিন জীৱ জন্তুবিলাকৰ যত্ন লৈছিল। সিহঁতে জীৱ জন্তুবিলাকক আৰু সিহঁতৰ থকা ঠাই দুয়োটাই পৰিষ্কাৰ কৰিছিল। তেওঁলোকে পাৰ চৰাই আৰু চৰৈত বিভিন্ন ধৰণৰ শস্য দিছিল। মেকুৰীৰ পোৱালিক গাখীৰ আৰু শহাপহুক ফল মূল শাক পাচলি দিছিল। 5 নম্বৰ কুৱেশ্যন নেম অফ দ্য এনিমেলছ হুইচ হেভ দ্য ফলোয়িং ক্ৰাইচিছ। তলত দিয়া কান্দোনবোৰ কোন জন্তুৰ? বাৰ্ক চাটাৰ, কো ৰোল, ট্ৰাম্পেট নাইট, মিউ কাৰ্ক, আউল কাউ। এনসাৰ তলত দিয়া কান্দোনবোৰ কোন জন্তুৰ? লিখা। ক্ৰাইছ বা কান্দোন নেম অফ এনিমেলছ জন্তুটোৰ নাম। বাৰ্ক ডগছ, চাৰ্টাৰ জাইজ, কো ডভছ, ৰোল লায়ন্স, ট্ৰাম্পেট এলিফেণ্ট, নাইক হৰ্চ, মিউ কেট, কৰ্ক ফ্ৰক্স, হাউল wolves, কাউ ক্ৰ'ছ। বাৰ্ক চাউণ্ডটো কৰে কুকুৰ, চাৰ্টাৰ জাইজ চৰাই, কো পায়ৰা চৰাই, ৰোৰ সিংহ, ট্ৰাম্পেট হাতী, নেউক ঘোঁৰা, মেও মেকুৰী, কৰ্ক ভেকুলী, হাউল নেকড়ে, কাউ কাউৰী। ৰাইট দ্য এণ্টনামছ অফ দ্য ফলোয়িং। তলত দিয়াবোৰৰ বিপৰীত শব্দ লিখা। শব্দ বিপৰীত শব্দ ৱাৰ্কছ এণ্টনিমছ লাভ হেট
old, new, young, heavy, light, wild, domestic, correct, incorrect, wrong, worst, best, inappropriately, appropriately, famous, unknown, impressive, unimpressive, price, criticize, big, small, little, clean, dirty, unclean, protect, imparly, ভালপোৱা ঘৃণা কৰা পুৰণি নতুন যুৱক গধুৰ পাতল বনৰীয়া গৰচীয়া শুদ্ধ অশুদ্ধ বহুল একেবাৰে বেয়া আটাইতকৈ ভাল অনুপযুক্ত উপযুক্ত জনপ্ৰিয় নজনা অচিনাকি আকৰ্ষণীয় প্ৰভাৱহীন প্ৰাৰ্থনা সমালোচনা ডাঙৰ সৰু অলপ পৰিষ্কাৰ লেতেৰা অপৰিষ্কাৰ ৰক্ষা কৰা বিপদত পেলোৱা